piede. মই উপস্থিত আছো দৰঙৰ খাৰুপেটিয়াৰ বালুগাঁও বজাৰত আৰু দৰঙৰ এই বালুগাঁও বজাৰৰ পৰাই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে পাচলিসমূহ ৰপ্তানি কৰা হয় কিসকলে এই পাচলি বজাৰতেই পাচলিসমূহ বিক্ৰীৰ কাৰণে লৈ আহে আমি দেখুৱাব বিচাৰিছোঁ এখন বালুগাঁও বজাৰৰ দৃশ্য আৰু আচলতে বিলাহী বেঙেনা ফুলকবি বান্ধাকবিকে ধৰি সকলো পাচলি কিসকলে লৈ আহিছে কি কিমান দৰত বিক্ৰী কৰিলে আপোনাৰ এই কেপচিকাম চেষ্টা কৰিম যিহেতু এইখন বালুগাঁও বজাৰতে কিসকলে পাচলিসমূহ লৈ আহে কি কি আনিছে বেঙেনা কি কি দাম কি দাম আঠ বিশ দামটো কি বহুত কমি আছে নেকি কম মেলা কম গুৱাহাটী গ'লেতো বহুত দাম বেছি হৈছে না ইয়াতে ইয়াতে দামটো বহুত কম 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 পাই আছে আপোনালোকে এন কম এন কম আগে পিছে ইয়াতে হয় ইয়াতে আপুনি কি ক'ব যে পাচলিবিলাকৰ দামবিলাক আমি জলকীয়া আনিছোঁ জলকীয়া আনিছোঁ কি দামত বিকিছোঁ বিশ টকা বিকিছোঁ বিশ টকা বেচিছে দাম কমি গৈছে নেকি কমছে দাম আৰু কৃষক আছে প্ৰথমতে দেখুৱাই লৈছো এয়া বালুগাঁও বজাৰৰ দৃশ্য কি পাচলি কি পাচলি আনিছে আপুনি কি পাচলি আনিছে বিন আনিছো কিমান কিমান বিকি হাৰৰ দাম বেছি হাৰৰ দাম বেছি ঔষধৰ দাম বেছি পঞ্চাশ গ্ৰাম ঔষধ পাঁচশ টকাত কিনিব লাগে ডিএলবি বস্তা দুই হাজাৰ টকা কিনিব লাগে এটা বস্তা কিমান টকাত বিক্ৰী কৰিছে পাচলি এতিয়া মূলা বিক্ৰী কৰি আছোঁ আঠ টকা বিন বিক্ৰী কৰি আছোঁ ত্ৰিছ টকা মানে যিমান পাব লাগে সিমান পোৱা নাই ইমান পোৱা নাই এক বিঘা মাটি আধা বিঘা মাটি মৰি গৈছে সেইসকল কৃষক তেওঁলোকে অতি কষ্টৰে খেতিসমূহ কৰে কিন্তু আচলতে উচিত মূল্য তেওঁলোকে নোপোৱাৰ বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে ফুলকবি আনিছে ফুলকবি আনিছে আৰু কি আনিছে কি দামত কি দাম কৈ আছে বাৰ তেৰ বাৰ টকা তেৰ টকা দাম বহুত কমি গৈছে নেকি কমি গৈছে কমি গৈছে আমি দেখুৱাই গৈছোঁ বান্ধাকবি ফুলকবি ফুলকবি বেঙেনা জলকীয়া ধৰি বিভিন্ন পাচলিসমূহ এইখন বজাৰলৈকে লৈ অহা হৈছে কৃষকসকলে আৰু এয়া বালুগাঁও বজাৰৰ দৃশ্য কি আনিছে কি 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 আনিছে কি আনিছে দেখুৱাই গৈছোঁ এয়া পাচলি বজাৰৰ দৃশ্য আমি কৃষকসকলক চেষ্টা কৰিম কি আনিছি ফুলকবি বান্ধা বান্ধা কি দাম এই চৈধ্য টকা তেৰ চৈধ্য বাৰ বিক্ৰী কৰি আছোঁ বান্ধাকবি বান্ধাকবি ফুলকবি আঠ টকা দহ টকা ফুলকবি ফুলকবি বাৰ টকা দহ টকা তাৰপিছত দাম দিব নহৈছে নেকি দাম দিব নহৈছে নেকি দাম হৈছে বাৰ টকা হৈছে আৰু এয়া পাচলি বজাৰৰ দৃশ্য আচলতে এই ধৰণে পাচলিসমূহ কৃষকসকলে লৈ আহে বান্ধাকবি আনিছে আপোনাৰ নিজৰ খেতি ভাড়া লৈছে আমি দেখুৱাই গৈছোঁ এয়া আচলতে বালুগাঁও বজাৰৰ দৃশ্য আৰু বালুগাঁও বজাৰত কৃষকসকলে এই ধৰণে পাচলিসমূহ লৈ আহি বিক্ৰী কৰে আৰু এই পাচলিসমূহেই ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে লৈ যোৱা হয় কি আনিছে ফুলকবি কি দাম বাৰ টকা দাম নেৰে নেকি হা দাম নেৰে নেকি দামটো কম দি আছে নেকি নাই নাই কম দিয়া লাহে লাহে মাৰি আছে বাঢ়ি আছে আমি দেখুৱাই গৈছোঁ এয়া বালুগাঁও বজাৰৰ দৃশ্য ওলকবি বান্ধাকবি ফুলকবি গাজৰ এইসমূহ পাচলি এতিয়া লৈ অহা হৈছে বজাৰলৈকে আৰু এই পাচলিসমূহেই কৈছোঁৱেই যে আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈকে লৈ যাব কি কি আনিছে গাজৰ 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 কি দামত
20 টকা 20 টকা আৰু এই সকল কৃষক তেওঁলোকে পাচলি সমূহ বিক্ৰী কাৰণে লৈ আহে এই বালুগাঁও বজাৰলৈকে আৰু এই বালুগাঁও বজাৰৰ পৰাই ৰাজ্য বিভিন্ন প্ৰান্তলৈকে পাচলি সমূহ ৰপ্তানি কৰা হ'ব। Oh, dumb, dumb, dumb.